নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল জব অফ কৰিছিলা। আজি লৈ আছিলোঁ ভাল খবৰ, খবৰ পেয়ে ৰিকমেণ্ড হৈছে কি পষ্ট ওলাইছে ডিটেইলছ কম। ভিডিঅ'টো স্কিপ নকৰে চাই থাকে, কণ্টিনিউ কৰক। এফ পিৰ হয় তো ফাৰ্ষ্ট আপোনালোকৰ ব্লগ জি আই এছ কণ্টেণ্টৰ আপোনালোকৰ বয়স হৈ সীমা দিছে 25-40 নম্বৰ ভেকেঞ্চি 18টা আছে। তাত এক্সপাৰ্ট তো এইটো আপোনালোকৰ 25-40 দিছে। নম্বৰ ভেকেঞ্চি 37টা আছে। ব্লগ লাইফ হোল্ড এণ্ড এক্সপৰ্ট এগ্ৰিকালচাৰ এলায়েন্স ব্ৰাঞ্চ আপোনাৰ বয়স চেম 37 পোষ্ট আছে টোটেল। আৰু আপোনাৰ মহাত্মা গান্ধী NRE GA প্লাছ আপোনালোকে ফাৰ্ষ্ট চাইনৰ পোষ্ট আছে MIS অফিচাৰ। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট লেভেল নম্বৰ ভেকেঞ্চি আপোনাৰ 3টা আছে। বয়সৰ সীমা 30-40 দিছে। ছেকেণ্ড 5 নম্বৰটো কম্পিউটাৰ এছিষ্টেণ্ট, এইটো আপোনালোকৰ বয়সৰ সীমা দিছে 25-40 নম্বৰ ভেকেঞ্চি 25টা আছে। পিছত একাউণ্ট এছিষ্টেণ্ট বয়স চেম দিছে, নম্বৰ ভেকেঞ্চি 44টা আছে। তাৰপিছত কাম আৰু সেৱক, এইটো আপোনালোকৰ গাঁও পঞ্চায়ত থাকিব লাগিব, নম্বৰ ভেকেঞ্চি 723টা আছে। পিছৰটো আপোনালোকৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ, তো ইয়াত আপুনি বয়সৰ সীমা 30-40 দিছে, নম্বৰ ভেকেঞ্চি 9টা আছে। পিছৰটো ব্লক প্ৰগ্ৰেম মেনেজাৰ, বয়সৰ সীমা 25-40 এপ্লাই কৰিব, নম্বৰ ভেকেঞ্চি 37টা আছে। গাঁও পঞ্চায়ত কোৰ্ডিনেটৰ, ইয়াত আপোনাক বয়স চেম দিছে, নম্বৰ ভেকেঞ্চি 291টা আছে। তো ইয়াত কেনেকৈ অনলাইন এপ্লাই কৰোঁ ডিটেইলছত ক'ম, এম ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকোঁ মোৰ লগত। আপোনালোকৰ পঞ্চায়তৰ যিটো অফিচিয়েল ৱেবছাইটত আহি পাইছোঁ, চ' ইয়াত আপোনালোকে কেনেকৈ কোনটো পোষ্ট এপ্লাই কৰিব ইয়াত দি থোৱা আছে। চ' ইয়াত আপোনালোকে এডভাৰটাইজমেণ্ট এপ্লাই কৰি ল'ব পাৰিব। তো মই এতিয়া এপ্লাই কৰিম 200 যিটো দি থোৱা আছে, CFP ব্লক NRM এক্সপৰ্ট। তো মই ইয়াত এপ্লাই লিংকত টাচ কৰিম। তো ইয়াত আপোনালোকৰ ইউজাৰ আইডি এণ্ড পাছপৰ্ট এণ্ড কেপচাৰ কোডটো বিচাৰিছে। চ' মই এইটো বৰ্তমান ৰেজিষ্ট্ৰেশ্যন কৰা নাই। তো ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ফাৰ্ষ্ট নিউ ইউজাৰ, যদি কোনোবাই ৰেজিষ্ট্ৰেশ্যন কৰি থাকে তেওঁ ডাইৰেক্টলি আইডি এণ্ড পাছপৰ্ট এণ্ড 52+3 কিমান, তো আপোনালোকৰ 55, তো এইটো টাপিং কৰি পিনে লগ ইন কৰি ল'ব পাৰিব। তো ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰি ল'ম। ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে ফাৰ্ষ্ট এইটো ইউজাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আহিছে, কেণ্ডিডেট ফাৰ্ষ্ট নেম এণ্ড দেন আপোনাৰ তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব। কৰাৰ পাছত এতিয়া মোৰ আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যন আহিছে। চ' পাৰ্চনেল ইনফৰ্মেশ্যনত মই আপোনাৰ CFPৰ পোষ্টটো টাচ কৰিছোঁ। দেন আপোনালোকক কোনটো পোষ্টত এপ্লাই কৰিম, মই এইটো ব্লক NRM এক্সপৰ্টত টাচ কৰি দিছোঁ। প্লাছ এতিয়া মোৰ নাম এণ্ড মোবাইল নম্বৰ এণ্ড দেউতাৰ নাম, মাৰ নাম, এমপ্লয়মেণ্ট এক্সটেনশ্যন নম্বৰ, ডেট অফ বাৰ্থ, জেণ্ডাৰ, নেশ্যনেলিটি, চ' ইণ্ডিয়ানে হ'ব। তাৰপিছত কাষ্ট, তো মোৰ কাষ্ট ST প্লেন, তো মই ST প্লেনে দিম। চ' হেণ্ডিকেপ হয় যদি কোনোবা হয় যদি হয় নহ'লে। চ' দেন আপোনাৰ ষ্টেট কোনটো, চ' আছাম হ'ব মোৰ ষ্টেট। চ' ডিষ্ট্ৰিক্ট আপোনাৰ শোণিতপুৰ এণ্ড আপোনাৰ পঞ্চায়ত কি পৰে, তাৰপিছত এড্ৰেছ এণ্ড পুলিচ ষ্টেচন এণ্ড পিনক'ড দিয়াৰ পিছত মানে আপোনাৰ চেম কৰি দিব। এইটো যদি আপোনাৰ চেম হয় এড্ৰেছটো, কৰস্পণ্ডিং এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ, তো ক্লিক কৰি দিব। নেক্সট আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছ আছে। চ' ইয়াত মেট্ৰিকৰ বোৰ্ড কোনটো আছিলে, কলেজ কোনটো আছিলে, ডিউৰেশ্যন কিমান আছিলে, তো ইয়াৰ পাছিং পাৰ্চেণ্টেজ, তো HSৰ কিমান আছিলে চেম লিখিব লাগিব, ইয়াৰ পাছিং ক'ত আছিলে। চ' আপোনাৰ ইয়াত ডিপ্ল'মাৰ ডিগ্ৰী আছে, চ' ইয়াত আপোনালোকৰ ডিগ্ৰী কি কৰিছিলে, মেট্ৰিক চিভিল এড্ৰেছ কৰি দিলে হ'ল, নেক্সট কৰি দিলে হ'ল। তাৰপিছত তাৰপিছত আপোনালোকৰ লেংগুৱেজ প্ৰিফাৰেশ্যনটো আহিছে, তাত আপোনালোকে কোনটো একজাম প্ৰিফাৰেঞ্চ কৰে, ইংলিছ জানে নে নাজানে, ইয়েছ ন', তো জানিলে ইয়েছ কৰি দিব। তো ৰাইটিং ৰাইটিং এছাম লিখিব পাৰে নে, স্পীক ক'ব পাৰে নে, পিছত আছামিজ ক'ব পাৰে নে, তাৰপিছত বেংগলী, বড়ো, হিন্দী এণ্ড আদাৰ্ছ লেংগুৱেজ দিব পাৰে, তাৰপিছত নেক্সট কৰি দিব লাগিব। আপুনি কম্পিউটাৰ নলেজ আছে নে নাই, তো আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা বা ডিগ্ৰী যদি আছে, ইনষ্টিটিউট নেম কেইমাহ আছিলে, এণ্ড দেন চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব এণ্ড প্লাছ নেক্সট কৰি দিব লাগিব। চ' ইয়াত আপোনালোকৰ নেম অফ অৰ্গেনাইজেশ্যন, ডিজিজেশ্যন কি আছিলে, টাইপ অফ ৱৰ্ক কেতিয়াবা কৰিছিলে এণ্ড টু ডেট, তো এণ্ড দেন চাৰ্টিফিকেট আপলোড কৰিব লাগিব। দেন এতিয়া মই নেক্সট কৰি দিম। ডকুমেণ্ট আপলোড কৰাৰ অপশ্যন আহিছে, তো ফাৰ্ষ্ট আপোনালোকৰ ফটো কপি, আপোনালোকৰ ছিগনেচাৰটো আপলোড কৰাৰ অপশ্যন আহিছে, দেন নেক্সট কৰি দিব লাগিব। এনেই মোৰ ফিনিছ হৈ গৈছে গোটেইকেইটা, চ' মোৰ ফটো ছিগনেচাৰ আপলোড হৈ গৈছে। চ' ইয়াত আপোনালোকৰ ফিনিছ কৰি দিম মই এতিয়া, অ'কে কৰি দিম মই এতিয়া, অ'কে কৰি ডান হৈ গৈছে। তো এতিয়া মোৰ ফ্লাপ হৈ গৈছে, জমা হৈ গ'ল ফ্লাছ। এতিয়া যদি মই এইটো এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব পাৰিম ইয়াৰ পৰা, আৰু যদি মোক কিবা থাকে কমেণ্ট কৰিব এণ্ড ভিডিঅ' ভাল লাগে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।